নমস্কাৰ সকলোকে মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে আৰু আমিও বৰ্তমান ভালে আছোঁ। আৰু আপোনালোকৰ ফালে বতৰ কেনেকুৱা ক'বচোন। আজি আমাৰ ফালে মানে অলপ বৰষুণ দিছিল আৰু অলপ ঠাণ্ডা পেলাইছে আৰু অলপ এইকেইদিন ইমান গৰম পৰিছে। আৰু প্লিজ মোৰ ভিডিঅ'বিলাক চাই কেনে পায় আপোনালোকে কমেণ্ট কৰিব আৰু আপোনালোকৰ সহায় সহযোগিতাৰ প্ৰয়োজন সদায়ে আছে আৰু আপোনালোকে কৰি যাব বুলি আশা থাকিল আৰু সহায় সহযোগিতা কৰিব আপোনালোকে। আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। তেতিয়া মানে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব। আৰু আজি বনাম কলা কচুৰ লগত ব্ৰইলাৰ মাংস। বহুতে চাগে জানেই কেনেধৰণে বনায়, তথাপিও যিসকলে মানে নেজানে আৰু তেওঁলোকৰ বাবে অলপ হ'লেও মানে সুবিধা হ'ব বুলি আশা থাকিল আৰু এতিয়াৰ পৰা ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু বৰ্তমান আছোঁ মই বাহঁতৰ ঘৰত, যিহেতু ৰুমৰ পৰা বেছি দূৰ নহয়। আৰু আপোনালোকে জানেই মই এইকেইদিন মানে এতিয়া ৰুমত আছোঁ আৰু ৰুমৰ পৰা বাহঁতৰ ঘৰলৈ মানে বেছি দূৰ নহয়। আৰু এতিয়া আহিছিলোঁ বাহঁতৰ ঘৰলৈ আৰু বাহঁতৰ ঘৰৰ পৰা মানে এতিয়া যামগৈ আৰু গৈ মেলি বনামগৈ আৰু দুইজনীয়ে কেনেধৰণে বনাওঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈ। আৰু এতিয়া ব'লক আৰম্ভ কৰোঁ। বনাম মাংস, এইফালে ব্ৰইলাৰ মাংস আৰু এইফালে কচু আৰু লগতে আদা নহৰু পিছা, তাৰপিছত পিঁয়াজ দুটা মিডিয়াম চাইজৰ, বিলাহী এটা, আলু এটা। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈ ভাজি ল'ব লাগিব। ৰঙচুৱা হ'লে অলপ ভাজি ল'ম আৰু এতিয়া দি দিছোঁ বিলাহী। আৰু যিখিনি মছলাৰ প্ৰয়োজন হয় গোটেইখিনি মছলা ইউজ কৰিছোঁ, মানে ধৰক জিৰা, জলকীয়া গুড়া আৰু জালুক আৰু মিট মছলা গোটেইখিনি ব্যৱহাৰ কৰিছোঁ। পানীৰ লগত গুলি লৈছোঁ নহ'লে পুৰা যাব মছলাখিনি। আৰু এতিয়া দি দিলোঁ আদা নহৰু গোন্ধটো নোহোৱালে অলপ মানে ভাজি ল'ব লাগিব আৰু লগতে দি দিলোঁ নিমখ আৰু হালধি। যাতে মছলাটো মানে চৰুত লাগি নাযায় আৰু সেইকাৰণে মানে গুড়া মছলাটো পানী দি পেলাই আৰু গুটি পেলাই এনেকৈ দি দিলে মানে চৰুত লাগি যোৱাৰ সম্ভাৱনা নাথাকে আৰু এতিয়া এইখিনি ভালদৰে ভাজি লৈ এতিয়া দি দিম মাংস আৰু গেছটো মিডিয়াম জুইত ৰাখিব লাগিব, নহ'লে পুৰা যাব পাৰে। মাংসখিনি অলপ ভাজি ল'ব লাগিব, তাৰপিছত কচু দিম আৰু অলপ সিজাই লওঁ মাংসখিনি। মিডিয়াম জুইত মানে ভাজি ল'ব লাগিব অলপ। ফালে ভাত পাতি দিলোঁ, মাংসখিনি সিজিছে অলপ। এতিয়া দি দিম কচু আৰু আলু।
ঢাকোন মাৰি ভাজি থাকিম এতিয়া। ভাত হৈ গৈছে, সেইখিনি ভাজি আছোঁ। এতিয়া পানী দিম, পানী দি অলপ টাইম সিজাম আৰু হৈ যাব আৰু। মাংসখিনি প্ৰায় ভজা হৈয়ে গৈছে আৰু এতিয়া দিম পানী। মই মানে গৰম পানী কৰিবলৈ থাকি গ'ল, সেইটো কাৰণে ঠাণ্ডা পানীয়ে মানে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে পাৰিলে গৰম পানী ব্যৱহাৰ কৰিব, মাংসত সদায় গৰম পানী ব্যৱহাৰ কৰিব লাগে। একো নাই বাৰু, যিহেতু কম মাংস কম পানী দিছে, পিটিকে উতল আহিব যেনিবা। আৰু গৰম পানী দিলে মানে মাংসটো টাইট হৈ থাকে আৰু খাবলৈ ভাল হয় জোলকণ। আৰু এতিয়া উতলিব দিম আৰু সিজিলেই, যিহেতু গোটেইবিলাক মাংস সিজিলে, কচু সিজিছে। এতিয়া ঢাকোন মাৰি অলপ টাইম সিজাই ল'ম আৰু এইফালে প্ৰায় হৈয়ে গৈছে। আপোনালোকে জোলটো কিমান খাব বিচাৰে সেইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব আৰু যিহেতু আমি দুজনীহে, সেয়ে আমাৰ ইমান জোলৰ প্ৰয়োজন নাই। আৰু প্ৰায় হৈয়ে গৈছে মাংস, ইফালে ভাত হৈয়ে গ'ল বাৰু। আৰু এতিয়া আৰু খাবলৈহে বাকী আৰু। আৰু এয়া ভাত লৈছোঁ, তাৰপিছত নেমু আৰু লগতে জলকীয়া আৰু মাংস। আৰু ভিডিঅ'টো চাই কেনে পালে প্লিজ কমেণ্ট কৰিব। খাবলৈ বহুত টেষ্টি হৈছিল বাৰু। আৰু আপোনালোকে এবাৰ ট্ৰাই কৰি চাব এনেদৰে ক'লা কচুৰ লগত মাংস, খাবলৈ বহুত ধুনীয়া হয়। খালি অলপ মানে জালুকৰ গুড়াটো প্ৰয়োজন হয় আৰু বেছিকৈ। আৰু থেংক ইউ।